suara udah. Tiket stable আছে ধন্যবাদ জানাইছো তেখেতক যে আমাৰ জহৰ মেডিকেলত তেখেতে প্ৰাথমিক চিকিৎসা কৰি ললে তাৰ বাবে আমি ধন্যবাদ জনাইছো আৰু অপাৰেশ্যনটো আপতে অপাৰেশ্যন লাগিব অপাৰেশ্যনটো তেখেতে যত কৰ তেখেতৰ নিজৰ এটা ইচ্ছা কিন্তু প্ৰথম আমি যে আকো কৈছো যে যিখিনি প্ৰথম ষ্টেজ পালে যিখিনি ক্ৰিটিকেল ষ্টেজ আছে আমি এখিনি আমাক যে সুবিধাটো দিলে চিকিৎসা কৰাৰ তাৰ বাবে ধন্যবাদ জনাইছো পাৰি কৰিব লাগে এটা দিল্লী যাবলৈ হয় দিল্লী কোত যাতে আমি পূজা দিল্লী তেখেত আপোনাৰ হয়তো এইমস নহলে এপোলো কুৰবাখনত যাব তেখেত ষ্টেবল আছে ধন্যবাদ জানাইছো তেখেতক যে আমাৰ জহৰ মেডিকেলত তেখেতে প্ৰাথমিক চিকিৎসা কৰি ললে তাৰ বাবে আমি ধন্যবাদ জনাইছো আৰু অপাৰেশ্যনটো আপতে অপাৰেশ্যন লাগিব অপাৰেশ্যনটো তেখেতে যত কৰ তেখেতৰ নিজৰ এটা ইচ্ছা কিন্তু প্ৰথম আমি যে আকো কৈছো যে যিখিনি প্ৰথম ষ্টেজ পালে যিখিনি ক্ৰিটিকেল ষ্টেজ আছে আমি এখিনি আমাক যে সুবিধাটো দিলে চিকিৎসা কৰাৰ তাৰ বাবে ধন্যবাদ জনাইছো পাৰি কৰিবলৈ এটা দিল্লী যাবলৈ হয় দিল্লী কোথায় তেওঁ পূজা দিল্লী তেখেত আপোনাৰ হয়তো এইমস নহলে এপোলো কুৰবাখনত যাব তেখেত ষ্টেবল আছে ধন্যবাদ জানাইছো তেখেতক যে আমাৰ জহৰ মেডিকেলত তেখেতে প্ৰাথমিক চিকিৎসা কৰি ললে তাৰ বাবে আমি ধন্যবাদ জনাইছো আৰু অপাৰেশ্যনটো আপতে অপাৰেশ্যন লাগিব অপাৰেশ্যনটো তেখেতে যত কৰ তেখেতৰ নিজৰ এটা ইচ্ছা কিন্তু প্ৰথম আমি যে আকো কৈছো যে যিখিনি প্ৰথম ষ্টেজ পালে যিখিনি ক্ৰিটিকেল ষ্টেজ আছে আমি এখিনি আমাক যে সুবিধাটো দিলে চিকিৎসা কৰাৰ তাৰ বাবে ধন্যবাদ জনাইছো পাৰি কৰিবলৈ এটা দিল্লী যাবলৈ হয় দিল্লী কোথায় তেওঁ পূজা দিল্লী তেখেত আপোনাৰ হয়তো এইমস নহলে এপোলো কুৰবাখনত যাব